সৌফিক ৰাজখোৱা, সৌফিক তাৰ বোলে চেনেলটো বোলে উৰি গ'ল। এতিয়া সি তাৰ দুই নম্বৰ চেনেলটোত সি এতিয়া ভিডিঅ' বনাই। চা সৌফিক, আমাক ইমান বুদ্ধু বুলি নাভাবিবি অ', বিশেষকৈ আমাৰ নগাঁও ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীখিনিক তই ইমান বুদ্ধু বুলি নাভাবিবি। তোৰ চেনেলটো উৰি যোৱা নাই, তই সেইটো অকণমান ৰাখি মানে ষ্টক ৰাখি তই দুই নম্বৰ চেনেলটো আগবঢ়াবৰ কাৰণে এইবিলাক ফাল্টু আমি কণ্টেণ্ট লৈ আছ তই, আমি তোক হাৰলৈকে চিনি পাম। টিকটক দিনৰ পৰাই তোক চিনি পাওঁ। টিকটক দিনত এসময়ত তই মোৰ ডাইলগ মাৰিছিলি, তোৰ লগত কোনোবা মানুহে যেনে কয় পি কে কেনেকৈ ডাইলগ মাৰে তই মাৰিছিলি, হয় তই বুকুত হাত ধৰি পেলাই তই সঁচা কথা কবিচোন হয়নে নহয়, মিছা কথা কৈছোঁ হয়নে নহয় কবি। তো এইবিলাক কিছুমান ফাল্টু আমি আমাক শিকাব নালাগে। তোৰ চেনেল তেনেল উৰি যোৱা নাই, সিদিনাখন ফোন ভিডিঅ'টো বনাই পেলাই ক'লি কি মোৰ চেনেলটো উৰি গ'ল, মই ইমান ইমেইল কৰি আছোঁ, ইমেইলৰ কোনো ৰিপ্লাই নাই, কিন্তু আকৌ কালি পঢ়ি ভিডিঅ' বনাই পেলাই ক'লি কি 14 দিনত তোৰ আকৌ মানে ইউটিউবত ৰিপ্লাই দিব। ইউটিউব ইমান মুখ হৈ থকা নাই, এবাৰ ডিলিট কৰি দিয়াৰ পিছত আকৌ তোক ইমেইল কৰিলে একেবাৰে অঁ চলমান খানে ইমেইল কৰিছে আকৌ তাৰ চেনেলটো ঘূৰাই দিব। এইবিলাক ফাল্টু আমি আমাৰ আকৌ নকৰিবি, আমি বুজি পাওঁ তোৰ চেনেল চেনেলেই হৈ আছে, তই খালি সেইটো অকণমান কিবা এটা প্ৰাইভেট কৰি ৰাখি তই আকৌ দুই নম্বৰ চেনেলটো উঠাবৰ কাৰণে মানে আকৌ মাল ঘটিবৰ কাৰণে তই আকৌ তেনেকৈ কৈছ, বুজিছ? মিছা ফাঁকি এইচা বেচা কৰি পইচা নল'বি। কিছুমান সত্য কেতিয়াও মৰণ নাই, সঁচা কথা কবি, সঁচাত চলিবি, ধুনীয়াকৈ চলি থাকিব পাৰিবি। এই মিছা বিচা কথা কিছুমান কৈ পেলাই টকা ঘটিবলৈ নাহিবি, তোৰ চেনেল চেনেলেই হৈ আছে। তই এবাৰ নিজে বুকুত ধৰি পেলাই তই কচোন চেনেলটো মৰি গ'ল বুলি, ও মানে কি দুই নম্বৰ চেনেলটো আগবাঢ়ি যোৱা নাই কাৰণে মানে প্ৰথম চেনেলটো প্ৰাইভেট কৰি পেলাই ৰাইজক এয়া শুনাইছ যে চেনেল বাৰু ঠিক আছে, তোৰ যদি চেনেলটো কেনেবাকৈ উৰি গৈছে মোৰ দুখ লাগিছে, কাৰণ তই আমাক জমনি চমনি দি থাক সেইটো কাৰণে। কিন্তু মই আকৌ তহঁতৰ পকত লাগি থাকোঁ দেচোন, তহঁতে যি ফাল্টু আমি ভিডিঅ' দিয় হাগা মোটা মানে মানে মুখত কিছুমান মানে অশ্লীল কিছুমান শব্দ লৈ পেলাই ছোৱালী মানুহজনী গ'লেও পাদা হাগা কথা ক, হে আকৌ তই মাজতে এবাৰ কৈছ আজি কালি পৰহিলৈকে দেখি আছোঁ তোৰ মাৰে আকৌ ৰোজৰ মাকে একেলগে কথাই পাতিছে, আকৌ সিদিনাখন সেই সিহঁতৰ ঘৰত গৈ পেলাই কবি তোৰ মাক বোলে তোৰ এই ৰোজৰ মাকে বোলে দেখাই নাই, কমনো ফাঁকি দাৰি কৰি পেলাই চলি থাকনে, হে অকণমান ভাল হ'ব আৰু দেই। পইচাকেইটা পালি বুলিয়ে ইমান আৰু একেবাৰে হাঁহ হুলস্থুল চিঞৰ বাখ কৰি একে ঘৰৰ পৰা ওলাওঁ, তোৰ মানুহে ভিডিঅ' বনাই থাকিলেও তোক কি বুলি ক'ব যে ঠিক নাই আৰু। আৰু কেইটামান মানুহক কিনাখন দেখিছোঁ, কেইটামান মানুহক লৈ পেলাই একদম পূৰা একদম উচা, সেইকেইটা সৰু সৰু পোৱালি বুজি নাপায়, তেনেকুৱা সৰু সৰু পোৱালি মোৰ লগতো ধেৰ আছে, সেইবিলাক ময়ো দেখাব পাওঁ, বুজিছ? সেইকাৰণে অকণমান সঁচা কথা কৈ পেলাইও পইচা ঘটিবিচোন, মিছা কথা পইচাবিলাক ৰাখিব নোৱাৰিবি নহয় তহঁতে, হাৱাত গুচি যাব, হাৱাত এনেই পোৱা পইচা এনেই যাবগৈ। সঁচা কথা কবি, সঁচা কথা কেতিয়াও মন নাই, হে ইটো ভিডিঅ' বনাবি হাগা মোটা, সিটো ভিডিঅ' বনাবি হাগা মোটা, হে আকৌ পাখি এটা ঘৰত আহি পেলাই এইখন উৎপতীয়া চিঞৰ বাখৰ এয়া আমাৰ ইয়াত নগাঁৱত আহি পেলাই সেইবিলাক কৈ থৈ গৈছেহি। বা যদি যি নহয় একো নাই, মোক ক'বলৈ একো নাই, তহঁতক কিয় কওঁ জান, তহঁত আমি চব ইউটিউবাৰবিলাক, মই বাৰু ইউটিউবাৰ কালি পঢ়ি আহা, চব একেলগে মিলা প্ৰীতিকে থাকিব বিচাৰোঁ। মনোজে আহা ভিডিঅ' বনাইছে ছোৱালীজনীৰ লগত, আহে মদ ছোৱালীজনীও আছে মদ খোৱাও দেখুৱাইছে, তই আকৌ এবাৰ চেনেলটো থাকি পেলাইও মিছা ফিকি কৰি থাক, আকৌ মোৰ ডাইলগো মাজে সময় মাৰি থাক, কিয় মানে নিজৰ কণ্টেণ্ট বোলা বস্তু নাই নেকি, হে খালি ঘৰ ব্লগ বনাইছ, ক'ৰবাত গৈ পেলাই কিবা কিবি অলপ দেখুওৱা মানুহে অকণমান বাতৰি চাতৰি অলপ দে বোলে এইটো বস্তু আমুক, এতিয়া ডিম্পু বহাৰে কিমান দূৰ দূৰ জেগালৈ যায় কিমান ধুনীয়া বস্তু আমাক দেখুৱাই, তই কি দেখুৱা, কোনে খোজকাওঁতে পুঁত পাঁত পাতিলে, কোনে হাগিব গ'ল, কোনে কি কৰিলে, লেটিনত ভিতৰত সোমোৱালৈকে এটা ভিডিঅ' বনাবি, হাগি লওঁ কিবা কৰি লওঁ গা ধুই লওঁ এইবিলাক ভিডিঅ' বোলা ব্লগত এইবিলাক ভিডিঅ' দিয়ে নেকি, হে কিবা যদি বুজি বাজি নাপাওঁ আহিবি ময়ে বুজাই দিম, এইবিলাক নাপায় শোভা নাপায় মানে, হে হে মনো যে সেয়া ছোৱালীৰ লগত সেয়া মদ খোৱা দেখাব, নিজৰ ছোৱালীজনী আছে তাতে আকৌ মদৰ জুতি লৈছে, তই আকৌ নিজৰ চেনেল থাকি মিছা ফাঁকি কৰি আল বাল কৰি পেলাই তই সেইবিলাক কৰি আছ, আৰু এইখিনি কথা ক'ব গ'লে পি কে একেবাৰেও ফুৰা, তোৰ ছাবস্ক্ৰাইব ফুবা জানো একেবাৰে মোৰ ঘৰতে ফালিয়ে পেলাবহি, হে মই সেইকাৰণে ইনষ্টাগ্ৰামতো মই কৈছোঁ নহয়, আৰু এটা মোৰ নেক্সট ভাল ভিডিঅ' এটা আহি আছে, মহিম খুৰা মোৰ ঘৰলৈ আহি আছে 28 তাৰিখে, মানে মহিম খুৰা মই ভিডিঅ' বনালোঁ মাজুলী লগ পালে, মাজুলীত মোক গালি পালি দিলে কিন্তু মাজুলী মোক একো নকৰিলে বোলে, কৈছে ইয়াত তোক আহি কি কৰিম, মাজু 28 তাৰিখে মোৰ ঘৰলৈ আহিব আপোনালোকে ভিডিঅ'টো চাব মই বনাম, মানে মহিম খুৰাই কৈছে বোলে কিবা কিবি পুলিচ কেছ দিম কিবা দিম এইবিলাক, ঠিক আছে মহিম খুৰা 28 তাৰিখে আহিব চাব, আৰু ইহঁতৰ বিষয়েনো কি ক'ম আৰু,
বেয়া নাপাবি দে, তহঁতৰ কিছুমান ভুল দেখিলে আমি কৈ দিওঁ মানে, বুজা নাই? আৰু চেনেলটো থাকি পেলাইও যে এনেকৈ মিছা ফাঁকি চাকি কোৱা মানে বেয়া লাগে দেই, নকৰিবি, নাপায়, মিছা কথা কৈ পেলাই পইচা খুটিবলৈ নাপায়। আৰু যদি বনা ভাল ভিডিঅ' এটা বনাবিচোন, আমাৰো মন যায় দেচোন তহঁতৰ ভিডিঅ'বিলাক চাবলৈ, কাৰণ আমি হাগিবও নাজানো, মুতিবও নাজানো, গা ধুবও নাজানো, তহঁতক চাই চাই আমি শিকিম। আকৌ মনোযোগক ভিডিঅ'টো বনাই মই কৈছোঁ আমি মদ খাবও নাজানো, মদ খোৱাও শিকিম। তাকে অকণমান মানে ভালমতে বনাবি আৰু, ভাল লাগিব ন, তহঁতৰ ভিডিঅ'বিলাক চাই ভালো লাগে। কিন্তু সেই আৰু অকণ ভাল হ'ব আৰু, এতিয়াতো কাইলৈ পৰিলে বিয়া পাতিবি নহয়, বিয়া পতাৰ পিছত ল'ৰা ছোৱালী হ'ব তোৰ, তেতিয়াতো কি হ'ব, এনেকৈয়ে থাকিবি নে? চিঞৰ বাখ হাই উলস্থুল হাগা মোটা, এই মানে শোভা নাপায় অ' তোক, বুজিছনে? ইমান ধুনীয়া এটা হেণ্ডচাম ল'ৰা, ইমান ফালতু তুমি ভিডিঅ' বনাই নেকি বাৰু, কচোন দে দে, এইবাৰ ভাল ভিডিঅ' বনাবি দেই, আৰু মই কোৱাৰ কাৰণে বেয়া নাপাবি আকৌ, তহঁতৰ ভুলটোহে মই কওঁ দে। আজিলৈ আহিছোঁ আৰু, ৰাম ৰাম।